আৰু মই দাপোনাৰ কোৰ বিহুৰ ঠিক পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগবঢ়াইছে এক বিশেষ উপহাৰ বহু লোকক আগবঢ়োৱা হৈছে এই বিশেষ উপহাৰ 10,000 টকাকৈ এককালীন সাহায্য প্ৰদান কৰা হৈছে বহু লোকক এই মুহূৰ্তত লৈ আহিছোঁ এক ডাঙৰ খবৰ ৰঙালী বিহুৰ প্ৰাকখনত অসম চৰকাৰৰ বৃহৎ উপহাৰ অসম চৰকাৰে এই বৃহৎ উপহাৰ আগবঢ়াইছে ৰঙালী বিহুৰ ঠিক আগে আগে 248 জন আহোম মলুঙক 10,000 এককালীন সাহায্য মুখ্যমন্ত্ৰী ৰাজহুৱা জৰুৰীকালীন আঁচনিৰ অধীনত প্ৰদান কৰা হৈছে এই সাহায্য অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বৃহৎ উপহাৰ আগবঢ়াইছে টাই আহোম পণ্ডিতসকলৰ বাবে চৰকাৰে প্ৰদান কৰিছে এই বিশেষ উপহাৰ 10,000 টকাকৈ এককালীন সাহায্য প্ৰদান কৰা হৈছে মন্ত্ৰী যোগেন মোহন সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা কামাখ্যা প্ৰসাদ তাছাই প্ৰদান কৰা এই সাহায্যৰ চেক এই সাহায্যৰ চেকসমূহ প্ৰদান কৰা হয় আমি আপোনালোকক চেক প্ৰদানৰ এই বিশেষ অনুষ্ঠানৰ কিছু দৃশ্যাৱলী দেখুৱাইছোঁ ৰঙালী বিহুৰ প্ৰাকখনত এয়া 248 জন টাই আহোম মলুঙক 10,000 এককালীন সাহায্য প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰী ৰাজহুৱা জৰুৰীকালীন আঁচনিৰ অধীনত প্ৰদান কৰা হৈছে এই সাহায্য টাই আহোম পণ্ডিতসকলৰ বাবে চৰকাৰে প্ৰদান কৰিছে এই উপহাৰ মন্ত্ৰী যোগেন মোহন সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা কামাখ্যা প্ৰসাদ তাছাই প্ৰদান কৰিছে সাহায্যৰ চেক ৰঙালী বিহুৰ প্ৰাকখনত অসম চৰকাৰৰ এয়া বৃহৎ উপহাৰ সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নিৰ্দেশত আমি ইয়াত আজি একত্ৰিত হ'লোঁ আমাৰ যিসকল মন্ত্ৰী বিধায়কৰ সাংসদ আৰু আমি আন্তৰিক শ্ৰদ্ধা জনাবলৈ আহিছিলোঁ আজি মোহন দেউধাইসকলক বাইলুংসকলক যি বিগত 8 শতাব্দী জুৰি আমাৰ আহোম প্ৰায় আহোম যি জনগোষ্ঠীয় কৃষ্টি সংস্কৃতি আধ্যাত্মিকতাক জীয়াই ৰাখি এতিয়াও সুন্দৰ সজীৱ আৰু প্ৰজ্বল কৰি ৰাখিছে আৰু আজি তেখেতসকলক আমি সাময়িকভাৱে 10,000 এক সন্মানো তেখেতসকললৈ আগবঢ়াইছোঁ আৰু ইয়াত এটাই ভাল লাগিছে যে ৰাজনৈতিক কথাখিনি বাদ দি ডক্টৰ হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰখন আৰু মুখ্যমন্ত্ৰীক সমবেত সকলো সুধীবৃন্দই ধন্যবাদ জনাইছে তেখেতসকল যি ৰাজনৈতিক অৰাজনৈতিক দৰ্শনৰে ভক্ত নহওক কিয় তেখেতসকলে এটাই কৈছে যে হয় 350 বছৰ জুৰি আমাৰ লাচিত বৰফুকনৰ মৈদামটো আছিল সেই মৈদামটো আজি সম্বোধন কৰিবলৈ ডক্টৰ হিমন্ত বিশ্ব নেতৃত্বাধীন চৰকাৰখনে চিন্তা কৰিলে আলবৈ 10,000 আহোম তথা অসমীয়া সৈনিকে ঔৰংজেবৰ সেনানীৰ বিৰুদ্ধে প্ৰাণ আহুতি দিছিল সেই আলাবৈৰ সেনানীৰ স্মাৰক আজি নিৰ্মাণ কৰিছে এইখন চৰকাৰে এইখন চৰকাৰে আজি লাচিত বৰফুকনকে আদি কৰি অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ বীৰ বীৰাংগনাসকলক বিদ্যায়তনিকভাৱে বৌদ্ধিক সাংস্কৃতিক তথা বিভিন্ন দিশৰ পৰা আজি প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছে গতিকে আজি অন্য কথা বাদ দি আহোম জনগোষ্ঠীৰ আজি ইয়াত বহুকেইগৰাকী বিভিন্ন ক্ষেত্ৰৰ ব্যক্তি সমবেত হৈছিল প্ৰত্যেকেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক ধন্যবাদ জনাইছে কি লাচিত বৰফুকনেই হওক বা জয়মতী ক্ষেত্ৰই হওক আজি টিপামেই হওক বা আজি আলাবৈয়ে হওক প্ৰতিটো অঞ্চলৰ আহোম তথা অসমৰ সৌৰ্যবীৰ্যৰ প্ৰতি শ্ৰদ্ধা জনাই স্থাপত্য নিৰ্মাণৰ সমান্তৰালভাৱে বিদ্যায়তনিক আৰু বৌদ্ধিকভাৱে যিখিনি কাম কৰিছে সকলো কামৰ প্ৰতি আজি আহোম জনগোষ্ঠীয় আমাৰ যিসকল পণ্ডিত আমাৰ পণ্ডিতসকল আছে আমাৰ দেউধাই বাইলুং মহানসকল আছে তেওঁলোকে আজি ধন্যবাদ জনাইছে আৰু সেইকাৰণে আমি একত্ৰিত আজি ৰাজনীতি বাদ দি আমি আহোম জনগোষ্ঠীয়ে আনুষ্ঠানিকভাৱে ইয়াত দেখিলোঁ সকলোৱে কৃতজ্ঞতা জনাইছে এইখন চৰকাৰক ৰাজনৈতিক চিন্তা চৰ্চা বাদ দি কিন্তু আজিও বঞ্চিত হৈ আছে সেই আহোমসকলৰ জনজাতিকৰণ এটা সাংবিধানিক বিষয় ইয়াত আমি ক্ষেত্ৰভিত্তিক বা ৰাজ্যভিত্তিক কথা নহয় দুইখন সংসদ তাৰপিছত সংশ্লিষ্ট মহল বিভিন্ন সংবিধানৰ দফা ইত্যাদি জড়িত হৈ থাকে সেইখিনি দাবী এগৰাকী আহোম হিচাপে ময়ো সেইটো বিচাৰোঁ কিন্তু সেইখিনিৰ সমান্তৰালভাৱে আমাৰ জাতি জনগোষ্ঠীৰ বাবে আটাচু টাইপা মানুহ পাব্লিক মংটাইকে আদি কৰি সকলোৱে যিখিনি চেষ্টা কৰিছে বা বিভিন্ন ৰাজনৈতিক দল থকা আমাৰ আহোম জনগোষ্ঠীয় নেতাসকলেও কৰ্মীসকলেও চেষ্টা কৰিছে সেইটো সুকীয়া কথা এতিয়া সেই দাবী চলি থাকিব তাৰ সমান্তৰালভাৱে আমাৰ লাচিত আমাৰ চুকাফা আমাৰ জয়মতী আমাৰ মোলাগাবৰী প্ৰমত্ত সিংহ বা আতন বৰগোহাঁই পূৰ্ণানন্দ বৰগোহাঁই ফাচেন মুং সকলোৰে সৌৰ্যবীৰ্য আমাৰ ইতিহাসৰ কথাও সমান্তৰাল চৰ্চা হ'ব লাগিব কেৱল দাবী আন্দোলনত সীমাবদ্ধ আমি আহোম সম্প্ৰদায় নহয় সেইখিনি চলি থাকিব সমান্তৰালভাৱে বা আমাৰ যিখিনি কাম আজিৰ তাৰিখত বিজেপি চৰকাৰে কৰি আছে আমি এগৰাকী সাধাৰণ আহোম নাগৰিক হিচাপে ধন্যবাদ জনাইছোঁ যদি অতি সোনকালে এই কাৰ্যকৰী নহয় তেখেতসকলে আহোমসকলে বিকল্প ৰাজনীতিৰ ময়ো আহোম হয় কি কথা আছে
আহোম সকল মানে মইতো আহোম, এতিয়া ভারতীয় জনতা পার্টি কংগ্রেছ প্রতিটো দলতো আহোম আছে। আহোমর যেটো স্বাভিমান মর্যাদা সেইটো আমার ভারতীয় জনতা পার্টিয়ে শ্রদ্ধা করে বাবে আজি তারিখ 350 বছর হল আমার মৈদামটো দেহলাও লাচিত বরফুকনের আমার পুলিন পথার মৈদামটো তেনেকে পড়ে আছিল। আজি এইখন সরকারে ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্ব তাত আজি এটা সংবর্ধিত রূপ দিবলে চেষ্টা করেছে। 10,000 আহোম সেনানিয়ে অসমীয়া সেনানিয়ে আলাবৈত প্রাণ ত্যাগ করেছিল, কোনোটো করা নাছিল, কোনোটো স্মরণ করা নাছিল, কোনোটো গৈ পোৱা নাই তালৈ। কিন্তু আজি ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বাধীন সরকারখনে তাত স্মারক নির্মাণ করে এটা পর্যটন বিশ্ব পর্যটনস্থলী এটা নির্মাণ করবলৈ গৈছে। আজি লাচিত বৰফুকন তথা আহোমৰ শৌর্যবীর্য, প্রতিটো জাতি জনগোষ্ঠীর শৌর্যবীর্য বিদ্যায়তনিকভাবে প্রতিখন বিশ্ববিদ্যালয়ত চর্চিত হব, বন্দিত হব আর শিক্ষা দীক্ষা দিয়া হব, পাঠ প্রদান করা হব। ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকার এখন করছে, এই কথাখিনি ভাবিব লাগবে। বাকি রাজনৈতিকভাবে এটা চক, মই এটা এনেকুৱা অর্থ নহয় যে মই সাংসদ কারণে চিরদিন সাংসদ হয়ে থাকিম। ক্ষমতার বাবে দুই এজন লোকে মানুষক কেতিয়াবা বিপথে পরিচালিত করা দেখা যায়, কোন সকলে করেছে আপনাদের জানে। গতি সেই কথা চলি ন্যায্য দাবি যুক্তিনিষ্ঠ কথাক সদায় দুইখন সরকার, কেন্দ্রীয় রাজ্য সরকারে সন্মান জানায়, যুক্তি প্রতিষ্ঠার বাবে দুইখন সরকারে চেষ্টা করব। আহোম জাতীয় সংগঠনবিলাকৰ প্রতি সদায় আমি শ্রদ্ধাশীল। আমি আজির তারিখত বর্তমানে আমি তিনটা কামে করে আছো, আহোমর যে আমার সংস্কৃতি ইতিহাস আমার যে শৌর্যবীর্য সেই কথাবিলাক বিশ্বায়ন বিশ্বর দরবার যুক্তিনিষ্ঠ হোক।